বৰপেটা চহৰত তিনি গাড়ীৰ বেটেৰী চোৰ গ্ৰেপ্তাৰ। বৰপেটা চহৰৰ পৰা আজি আৰক্ষীয়ে তিনিজন চোৰ গ্ৰেপ্তাৰ কৰে। চোৰ তিনিটা বৰপেটা চহৰৰ ভকতপাৰাৰ ৰাতুল দাস, বাঘবৰৰ বামুণ ডঙৰা গাঁৱৰ ছাদ্দাম হুছেইন আৰু ঠেকা কলনীৰ প্ৰদীপ মণ্ডল। আজি বৰপেটা সদৰ থানাৰ আৰক্ষীয়ে গাড়ীৰ বেটেৰী চুৰিৰ অভিযোগত চহৰখনৰ ভকতপাৰাৰ পৰা ৰাতুল দাসক গ্ৰেপ্তাৰ কৰে। ৰাতুল দাসৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে পিছত চহৰখনৰ এটা ডেম্পৰ মালিক তথা বাঘবৰৰ বামুণ ডঙৰা গাঁৱৰ ছাদ্দাম হুছেইন আৰু ঠেকা কলনীৰ প্ৰদীপ মণ্ডলক গ্ৰেপ্তাৰ কৰে। চহৰখনৰ বিভিন্ন ঠাইৰ পৰা গাড়ীৰ বেটেৰী চুৰি কৰি ছাদ্দাম হুছেইনৰ ডেম্পত বিক্ৰী কৰি আহিছিল চোৰটোৱে। আনহাতে বেটেৰী চুৰিৰ পিছত বেটেৰী সৰবৰাহ ক্ষেত্ৰত সহযোগ কৰি অহা ৰিক্সা চালক প্ৰদীপ মণ্ডলকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। মই ৰাতিপুৱা 6টা বজাত যাই কিনে বেটাৰী আনবা গৈছিলোঁ। এতিয়া নামটো নাজানো কি বা বুলি কৈছিলি। এইটো কৈ পাচাৰি আগত মোৰ নাম ৰাতুল দাস, ঘৰ ভকতপাৰা হয় ছাৰ। 5টা বেটাৰী হয়, 5টা বেটাৰী পিছত চুৰ কৰি ENDত বিক্ৰী কৰিছিলোঁ। ENDত নামটো কি? ছাদ্দাম হৈছে মোৰ তাতে। আমাৰ তাত বিক্ৰী কৰিছে। কেইটকা কৰি বিক্ৰী কৰা? আমি 500 টকা পিচ ৰাখছোঁ এটা। 5টা বেটাৰী আমি 3000 টকা দি ৰাখছোঁ। আমি এনে 70 টকা এনে বিক্ৰী কৰোঁ। আগৰ পৰা কিনা নাই, আমি তাৰ পৰা ফাৰ্ষ্ট কিনিছোঁ। মেনে আনিছোঁ, কিন্তু এনে বেটাৰী আগৰ পৰা কিনা নাই, এইটো ফাৰ্ষ্ট কিনিছোঁ। অসমীয়া বাঙালী আৰু মুছলমান যুৱকক লৈ গঢ়ি উঠা এই গাড়ীৰ বেটেৰী চোৰ চক্ৰটো গ্ৰেপ্তাৰৰ ঘটনাক লৈ সৰহ আলোচনা চলাৰ লগতে এক ধৰ্মনিৰপেক্ষ চোৰৰ দল বুলিও একাংশই সৰহ মন্তব্য কৰিছে। যোৱাকালি ৰাতুল দাস তেওঁৰ ভকতপাৰাত হয়, সেই ল'ৰাজনে ডাম্পাৰ গাড়ীখনৰ বেটেৰী চোৰ কৰি থকা অৱস্থাত তো ৰাইজে দেখা পাই আমাক খবৰ দিয়ে। আপোনালোকে দেখা পাই খবৰ দিয়ে, আমি তেওঁক কৰায়ত্ব কৰোঁ আৰু সেইমতে তেওঁক আমি থানাত আনি কিনে আমি খোদপোচ কৰোঁ। খোদপোচ কৰোঁতে তেওঁ স্বীকাৰ কৰে যে তেওঁ আগৰ পিছত এনেকৈ বেটেৰী চোৰ কৰিছে। আৰু ছাদ্দাম হুছেইন তেওঁৰ ঘৰ আপোনাৰ বামুণ ডুগাৰ হয়, কিন্তু তেওঁ ENDৰ ওচৰত মেটিঅ' অফিচত ENDৰ অফিচৰ ওচৰত এটা ডেম্প খুলি কেনে আছে। তেওঁৰ ওচৰত 5টা বেটেৰী, গাড়ী বেটেৰী আগতে চুৰ কৰি নি কেনে বিক্ৰী কৰিছে। তো সেইমতে আমি ছাদ্দাম হুছেইনক আমি কৰায়ত্ব কৰোঁ আৰু তেওঁৰ পৰা, তেওঁৰ ডেম্পৰ পৰা আমি 5টা বেটাৰী, গাড়ী বেটাৰী আমি ৰিকভাৰ কৰিবলৈ সক্ষম হওঁ। আৰু জিয়াত এইটো কথাও কৈছে আৰু ছাদ্দাম হুছেইনে এইটো স্বীকাৰ কৰিছে যে তেওঁ 1টা বেটাৰী বাবদ 500 টকাকৈ দি কেনে তেওঁ কিনি লৈছিলে এই ৰাতুল দাসৰ পৰা। আৰু ৰাতুল দাসে এই বেটাৰীকেইটা সৰবৰাহ কৰিবৰ কাৰণে এজন ৰিক্সালক ব্যৱহাৰ কৰে। ৰিক্সালকজন প্ৰদীপ মণ্ডল হয়, তেওঁ ঠেকা কলনীত ঘৰ হয়। তো এই প্ৰদীপ মণ্ডলে তেওঁ ৰিক্সাৰ জৰিয়তে বেটেৰীবিলাক নি কেনে ছাদ্দাম হুছেইনৰ ডেম্পত দি দিয়ে। আমি 3জনকে কৰায়ত্ব কৰিছোঁ আৰু 5টা বেটাৰী আমি ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ। ৰাতুল দাস বোলা ল'ৰাজন তেওঁ আগে পিছে বিভিন্ন চুৰি কাজত জড়িত হয়। আগে পিছে তেওঁক মানে এনেকৈ থানাত অনা হৈছিলে আৰু এইবাৰ তেওঁ খাটালতে ধৰা পৰিছে। তেওঁ আমি এতিয়াও আমি তেওঁলোকক আমি সোধ পোছ কৰি আছোঁ আৰু তথ্য নিৰীক্ষণ কৰাৰ সম্ভাৱনা আছে। এই সংক্ৰান্তত বৰপেটা জিলাৰ ডিটিও মহোদয়ে এখন FIR দাখিল কৰিছে যে বিভিন্ন সময়ত গাড়ী বেটেৰী চুৰ হৈছে বুলি কেনে আৰু সেইটো লৈ কেনে 1266 নম্বৰ কেছ এটা ৰেজিষ্টাৰ হৈছে আৰু আজি তেওঁলোকে আমি কোৰ্টত প্ৰৱেশ কৰিম। এপিনে চহৰখনৰ পৰা বিভিন্ন সময়ত গাড়ীৰ বেটেৰী চুৰি কাৰ্যৰে সন্ত্ৰাস চলাই অহা এই চোৰৰ ঘটনাৰ বিৰুদ্ধে বৰপেটা জিলা পৰিবহণ বিষয়ে সুকীয়া এটা গোচৰ ৰুজু কৰিছে। বৰপেটাৰ পৰা কাৰ্তিক গুজা ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।